নগর এখন ঐতিহ্যমণ্ডিত শিক্ষানুষ্ঠান মহিলা নারী শিক্ষাৰ অন্যতম শিক্ষানুষ্ঠান কিৰণবালা গোস্বামী বালিকা বিদ্যাপীঠৰ আজি প্ৰাক্তন ছাত্রী সম্মিলনৰ আয়োজন কৰা হৈছে আমি দেখুৱাইছো প্ৰাক্তন ছাত্রী সম্মিলন উপলক্ষে এয়া আমি দেখুৱাইছো কিৰণবালা গোস্বামী বালিকা বিদ্যাপীঠৰ যিসকল প্ৰাক্তন ছাত্রী আছে যিসকল বৰ্তমান অসমৰ বিভিন্ন ঠাইত প্ৰতিষ্ঠিত তেওঁলোকে বৰ্তমান ইয়াত এক শোভাযাত্ৰাৰ আয়োজন কৰিছে আৰু এয়া আমি দেখুৱাইছো আমি জানিবলৈ চেষ্টা কৰিম বাইদেউ প্ৰাক্তন ছাত্রী সম্মিলন আজি হয় আজি প্ৰথমটো দিন আমি দুদিনীয়া কাৰ্যসূচীৰে এই ঐতিহাসিক ঘটনা আজি দিনটো প্ৰথম কাৰ্যক্ৰমটোত উপস্থিত হৈছো সকলোকে আশীৰ্বাদ বিচাৰিছো সকলোৱে আচলতে ভাষা নাই ক'বলৈ কেনে কি বুলি কওঁ আমোলাপতিৰ পৰা বৰ্তমান আমি দেখুৱাইছো যিসকল ছাত্ৰী আছে তেওঁলোকে এই শোভাযাত্ৰাত অংশগ্ৰহণ কৰিছে আৰু যিসকল প্ৰাক্তন ছাত্ৰী আছে তেওঁলোকেও অংশগ্ৰহণ কৰিছে বাইদেউ কি ক'ব বহুত বেছি ভাল লাগিছে সাংঘাতিক এটা আৱেগিক হৈছো আৰু গোটেই ফ্ৰেণ্ডছবিলাকক লগ পাইছো নতুন নতুন যিখিনি নতুনকৈ আহিছে ষ্টুডেণ্ট তেওঁলোককো লগ পাইছো বহুত ভাল লাগিছে নিশ্চয় ছাৰ বাইদেউক লগ পাই বেছি ভাল লাগিছে পুৰণা ছাৰ বাইদেউ নিশ্চয় নিশ্চয় মই দেখুৱাইছো এয়া কিৰণবালা গোস্বামী যি প্ৰাথমিক বিদ্যালয়ৰ যি যি ইয়াত যি বালিকা বিদ্যালয়ৰ যি ছাত্ৰীসকলে বৰ্তমান ইয়াত যি শোভাযাত্ৰাৰ আয়োজন কৰিছে আৰু আমি দেখুৱাই আছোঁ বৰ্তমান যি শোভাযাত্ৰা আজি পুৱা আয়োজন কৰা হৈছে কাইলৈ ইয়াত স্মৃতিগ্ৰন্থ উন্মোচন কৰা হ'ব আৰু এইসকল প্ৰাক্তন ছাত্ৰী সকলোকে লগ পাইছো ইমান দিনৰ মূৰত ইউনিফৰ্ম পিন্ধি স্কুললৈ আহিছো আগতে স্কুলত পঢ়া নিচিনা লাগিছে বহুত ভাল লাগিছে মৰমে কি কবা ভাল লাগিছে নীলপল দা সঁচাকে বহুত বছৰ মূৰত ইমান ধুনীয়াকে লগ পাইছো সকলোখিনি আজি সঁচাই মানে মনটো ভৰি গৈছে আৰু খুব ভাল লাগিছে মানে কি আগৰ দিন যেন ঘূৰি আহিছে আগৰ স্কুলত পঢ়িব অহাৰ নিচিনা লাগিছে খুব ভাল লাগিছে কিৰণবালা স্কুল জিন্দাবাদ মই দেখুৱাইছো বৰ্তমান এয়া নগাঁৱৰ কিৰণবালা গোস্বামীৰ যি প্ৰাক্তন ছাত্ৰীসকলে বৰ্তমান যি শোভাযাত্ৰা যি আয়োজন কৰিছে সেই শোভাযাত্ৰা বৰ্তমান আগবাঢ়িছে আৰু নগাঁৱৰে নাৰী শিক্ষাৰ অন্যতম শিক্ষানুষ্ঠান কিৰণবালা গোস্বামীৰ যি প্ৰাক্তন ছাত্ৰী সম্মিলনী নিশ্চয় আৰু এইদৰে দেখিবলৈ পোৱা গৈছে আজি পুৱাই এক বৰ্ণিল শোভাযাত্ৰা বাহিৰ কৰিছে কিৰণবালা গোস্বামীৰ প্ৰাক্তন ছাত্ৰীসকলে নগাঁৱৰ এখন ঐতিহ্যমণ্ডিত শিক্ষানুষ্ঠান মহিলা নাৰী শিক্ষাৰ অন্যতম শিক্ষানুষ্ঠান কিৰণবালা গোস্বামী বালিকা বিদ্যাপীঠৰ আজি প্ৰাক্তন ছাত্ৰী সম্মিলনৰ আয়োজন কৰা হৈছে আমি দেখুৱাইছো প্ৰাক্তন ছাত্ৰী সম্মিলন উপলক্ষে এয়া আমি দেখুৱাইছো কিৰণবালা গোস্বামী বালিকা বিদ্যাপীঠৰ যিসকল প্ৰাক্তন ছাত্ৰী আছে যিসকল বৰ্তমান অসমৰ বিভিন্ন ঠাইত প্ৰতিষ্ঠিত তেওঁলোকে বৰ্তমান ইয়াত এক শোভাযাত্ৰাৰ আয়োজন কৰিছে আৰু এয়া আমি দেখুৱাইছো আমি জানিবলৈ চেষ্টা কৰিম বাইদেউ প্ৰাক্তন ছাত্ৰী সম্মিলন আজি হয় আজি প্ৰথমটো দিন আমি দুদিনীয়া কাৰ্যসূচীৰে এই ঐতিহাসিক ঘটনা আজি দিনটো প্ৰথম কাৰ্যক্ৰমটোত উপস্থিত হৈছো সকলোকে আশীৰ্বাদ বিচাৰিছো সকলোৱে আচলতে ভাষা নাই ক'বলৈ কেনে কি বুলি কওঁ আমোলাপতিৰ পৰা বৰ্তমান আমি দেখুৱাইছো যিসকল ছাত্ৰী আছে তেওঁলোকে এই শোভাযাত্ৰাত অংশগ্ৰহণ কৰিছে আৰু যিসকল প্ৰাক্তন ছাত্ৰী আছে তেওঁলোকেও অংশগ্ৰহণ কৰিছে বাইদেউ কি ক'ব বহুত বেছি ভাল লাগিছে সাংঘাতিক এটা আৱেগিক হৈছো আৰু গোটেই ফ্ৰেণ্ডছবিলাকক লগ পাইছো নতুন নতুন যিখিনি নতুনকৈ আহিছে ষ্টুডেণ্ট তেওঁলোককো লগ পাইছো বহুত ভাল লাগিছে নিশ্চয় ছাৰ বাইদেউক লগ পাই বেছি ভাল লাগিছে পুৰণা ছাৰ বাইদেউ নিশ্চয় নিশ্চয় মই দেখুৱাইছো এয়া কিৰণবালা গোস্বামী যি প্ৰাথমিক বিদ্যালয়ৰ যি যি ইয়াত যি বালিকা বিদ্যালয়ৰ যি ছাত্ৰীসকলে বৰ্তমান ইয়াত যি শোভাযাত্ৰাৰ আয়োজন কৰিছে আৰু আমি দেখুৱাই আছোঁ বৰ্তমান যি শোভাযাত্ৰা আজি পুৱা আয়োজন কৰা হৈছে কাইলৈ ইয়াত স্মৃতিগ্ৰন্থ উন্মোচন কৰা হ'ব আৰু এইসকল প্ৰাক্তন ছাত্ৰী সকলোকে লগ পাইছো ইমান দিনৰ মূৰত ইউনিফৰ্ম পিন্ধি স্কুললৈ আহিছো আগতে স্কুলত পঢ়া নিচিনা লাগিছে বহুত ভাল লাগিছে মৰমে কি কবা ভাল
ভাল লাগিছে নীলপল দা হাসাকে বহুত বছৰ মোৰ ইমান ধুনিয়াকে লগ পাইছো সকলোখিনি আজি হসাই মানে মনটো ভৰি গৈছে আৰু নিশ্চয় কাকলি কেনেকুৱা কেনেকুৱা কি অনুভৱ হৈছে খুব ভাল লাগিছে মানে কি আগৰ দিন যেন ঘূৰি আছে আগৰ স্কুলত পঢ়িবহাৰ নিচিনা লাগিছে খুব ভাল লাগিছে কিয়নলা স্কুল জিন্দাবাদ নিশ্চয় নিশ্চয় মই দেখুৱাইছো বৰ্তমান ইয়া নগৰ কিৰণবালা গোস্বামীৰ যি প্ৰাক্তন ছাত্ৰীসকলে বৰ্তমান যি শোভাযাত্ৰা যি আয়োজন কৰিছে সেই শোভাযাত্ৰা বৰ্তমান আগবাঢ়িছে আৰু নগাঁৱৰে নাৰী শিক্ষাৰ অন্যতম শিক্ষানুষ্ঠান কিৰণবালা গোস্বামীৰ যি প্ৰাক্তন ছাত্ৰী সন্মিলনী নিশ্চয় আৰু এইদৰে দেখিবলৈ পোৱা গৈছে আজি পুৱাই এক বৰ্ণিল শোভাযাত্ৰা বাহি কৰিছে কিৰণবালা গোস্বামীৰ প্ৰাক্তন ছাত্ৰীসকলে।